টাইমেটৰ দৰ্শকসকলৰ এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। এইবাৰ কংগ্ৰেছ এৰি বিজেপি মুখী হৈছে 200+ কংগ্ৰেছ কৰ্মী, যি সময়ত দেখিবলৈ পোৱা গৈছে 2021ৰ বিধানসভা নিৰ্বাচনৰ বাবে ৰণতংকা বাজি উঠিছে আৰু প্ৰতিটো ৰাজনৈতিক দলে ইতিমধ্যে নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰিছে আৰু তাৰ মাজতেই কংগ্ৰেছ কৰ্মীসহ 200+ যোগদান কৰিছে বিজেপিত আৰু মন্ত্ৰী জগনমোহনৰ উপস্থিতিত 200+ যোগদান বিজেপিত। আৰু নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে তৎপৰ হৈ পৰিছে সমূহ ৰাজনৈতিক দল। মাহমৰাৰ চেপনৰ দমৰ দলং চাহ বাগিচাত কেইবাটাও সংগঠনৰ নেতাকৰ্মীয়ে যোগদান কৰিলে ভাৰতীয় জনতা পাৰ্টীত আৰু কংগ্ৰেছ এৰি এইবাৰ বিজেপিমুখী হৈছে 200+ কংগ্ৰেছ কৰ্মী। আৰু কংগ্ৰেছ কৰ্মীসহ 200+ যোগদান কৰিলে বিজেপিত মন্ত্ৰী যোগেন মোহনৰ উপস্থিতিত 200+ কংগ্ৰেছ কৰ্মীৰ লগতে বিভিন্ন দল সংগঠনৰ নেতাকৰ্মীয়ে যোগদান কৰিলে ভাৰতীয় জনতা পাৰ্টীত। আৰু 2021ৰ বিধানসভা নিৰ্বাচনলৈ মাজত মাত্ৰ আছে কেইটামান দিন। সমাগত বিধানসভা নিৰ্বাচনৰ বাবে তৎপৰ হৈ পৰিছে প্ৰতিটো ৰাজনৈতিক দল। ইতিমধ্যে ৰাজনৈতিক কুচকাৱাজ আৰম্ভ হৈছে। নতুনকৈ দলসমূহত যোগদান প্ৰক্ৰিয়া ইতিমধ্যে তুংগত চলিছে, প্ৰস্তুতি তুংগত হৈ উঠিছে। আৰু মাহমৰা সমষ্টিটো মন্ত্ৰী যোগেন মোহনৰ উপস্থিতিত বিজেপিত যোগদান কৰিছে 100+ কংগ্ৰেছ কৰ্মীয়ে আৰু কংগ্ৰেছ কৰ্মীসহ 100+ যোগদান কৰিছে এতিয়া ভাৰতীয় জনতা পাৰ্টীত। কাম কৰা সময়, এতিয়া উন্নয়নৰ কাম কৰা সময়, এতিয়া ইজনে সিজনক এতিয়া আঁকোৱালি লৈ সমাজ গঢ়াৰ সময়, এই পৰিৱৰ্তনৰ সময়, গতিকে জাতি জনগোষ্ঠী সকলোৱে এতিয়া শক্তিশালী কৰাৰ সময়। অসমখন এতিয়া আমি সকলোৱে লগ লাগি আমি অসমখন আমি শক্তিশালী কৰিব লাগে। আগন্তুক দিনত ভাৰতবৰ্ষৰ ভিতৰত এখন শ্ৰেষ্ঠ ৰাজ্য অসম 5 নম্বৰত ৰাখিব লাগে, তাৰ সপোন আছে আমাৰ ভাৰতীয় জনতা পাৰ্টী চৰকাৰখনৰ। এই লক্ষ্যৰে আমি কাম কৰিছোঁ, সকলোৱে সহযোগ কৰিছে, তাৰবাবে মই আটাইকে আজি যিমানে যোগদান কৰিলে মই ধন্যবাদ জনাইছোঁ। এইবিলাক সকলো ৰাইজে প্ৰত্যক্ষ কৰি আছে, কা আন্দোলনৰ নাম লৈ ৰাজনীতি দল গঠন কৰা, ক্ষমতা কেন্দ্ৰিক তেওঁলোকৰ এই লক্ষ্য আছিল, এই কথাটো আজি তাৰিখত পৰিস্ফুট হৈ ওলাই গ'ল, স্পষ্ট কথা। গতিকেলৈ ৰাইজে চাই আছে আৰু সেই সংগঠনবোৰে যিমানে দল খুলিলেও যে আমাক ক্ষতি কৰিব নোৱাৰে, কাৰণ জনসাধাৰণ আমাৰ লগত আছে আৰু তেওঁলোকে যে ক'ত চিকিউৰিটি পায় ক'ত নাপায় সেইটো সময়ত ওলাব, যেতিয়া ৰিজাল্ট হ'ব সকলো ৰাইজে তাৰ প্ৰত্যুত্তৰ দিব জনসাধাৰণে। গতিকে জনসাধাৰণ সজাগ হৈছে, সচেতন হৈছে, আমি জনসাধাৰণে সকলো এৰি দিছোঁ। গতিকে কংগ্ৰেছৰ অৱস্থা তথৈবচ আৰু নতুন দল খুলি যে আজি তাৰিখত আটাইতকৈ এতিয়া অসম গণ পৰিষদে শক্তিশালী আঞ্চলিক আধুনিক দল, যিটো আমাৰ লগত মিত্ৰতা হৈ আছে, আকৌ নতুন আঞ্চলিক দল গঠন কৰা কি প্ৰাসংগিকতা আছে বা এইটো ৰাইজে বিচাৰ কৰিব। গতিকেলৈ আমি এইবিলাকক যে জনসাধাৰণে মৰম নকৰে বা জনসাধাৰণৰ বুকুত অন্তৰ সোমাব নোৱাৰে এই কথা স্পষ্ট আছে। গতিকেলৈ ভাৰতীয় জনতা পাৰ্টীৰ দৰ্শন, কৰ্মৰাজি আৰু ইয়াৰ লক্ষ্য এই আটাইবিলাক ইয়াতে জড়িত আছে। গতিকে ৰাইজক আমি সজাগ হৈছে যিহেতু, যদি ৰাইজে এইখিনি ক্ষেত্ৰত আমাক কোনো বিপদত নেপেলাই পুনৰ আমি যি 100+ ইয়াত উপনীত হ'বলৈ ৰাইজে সুবিধা দিব। মনে রাখবা তোদেরকে যেরকম ফুসলাবে যেরকম যে করবে, কিন্তু তোরা বিজেপি মে ভোট দিতে লাগবে। বিজেপি কি লাগে হাঙ্গার পদমফুল মহোদয়কে জিতাতে লাগবে আর ওই পঞ্চায়েতটাকে আগ বাড়াইকে যেতে লাগবে, মন্ডলটাকে আগ বাড়াইকে যেতে লাগবে। মানে ওদেরকে ফুটবল